আজি আমাৰ কলেজত আহিব নেক সো আমাৰ কলেজ কৰিমান পৰিবাৰ আৰু সকলো অতিথি স্বাগতৰ কাৰণে হা আমাৰ সাউৰাং এনে বহা এনে সচল টিম ভুটাল নাছিব দিহানাম ভুটাল বিহু অভিনয় ভাওনা এখন আছে লগাইছে দেখিছি চাউদাং বিহু আৰু এই বিহু আমি গৈ আছোঁ এতিয়া ওপৰত ওপৰতে হ'ব প্ৰগ্ৰাম চব আপোনালোকে খাই আছে চ' ইষ্টে বগাই বগাই গৈ আছোঁ আমি চিনিয়ৰ বাকীজনৰ লগত এক্স চিনিয়ৰ বাকীজনৰ লগত চ' ওপৰত গৈ দেখাই আছোঁ পৰাপ নাজিৰাটো চাওক আমাৰ কলেজ এয়া হৈছে আমাৰ কলেজ চ' ইয়াত আছে লাইব্ৰেৰী আপোনাক দেখাইছোঁ আমাৰ কলেজত কি কি আছে সোমাব নিদিয়ে নেকি তলা খোলা আছে দেখোন এয়া হৈছে আমাৰ মিউজিয়াম সকলো বস্তু ইয়াত পোৱা যায় আমাৰ অসমীয়া ইয়াত নোসোমাওঁ বেলেগ দিনা আপোনালোকক সকলোবোৰ দেখাই আছোঁ চ' এতিয়া যাওঁ প্ৰগ্ৰাম হোৱাৰ অডিটৰিয়ামলৈ চ' এইটো হ'ল লাইব্ৰেৰী লাইব্ৰেৰীটো এতিয়াতো ফোন আলোত নাই চ' গৈ আছোঁ এতিয়া ছাইডত ছাইডত ফোন আলোত নাই ক'ত মনে মনে কৰি আছোঁ চ' এইখিনি এইখিনি ৰুই মিনে দিছোঁ ৰৈ দিয়া অকণমান এনেকৈ ঘূৰি দিওঁ সেইখন কলেজখন আমাৰ ইয়াৰ পৰা চ' ইয়াতে হ'ব আমাৰ কালচাৰ প্ৰগ্ৰাম এইটো ষ্টেজ চ' ইয়াতে হ'ব চ' ইয়াতে হ'ব আমাৰ কালচাৰ প্ৰগ্ৰাম Youngest guests and my dear ones on this beautiful venue. Now we are going to inaugurate our program with a beautiful dance that is Sorja dance. It is a classical dance of Assam. It is introduced by Srimantam Songkoli. Thank you. পিছ পাতাল
Bhutan. Counted among the most generous dance forms on Assam, Barpeta's Bhutan Nitya is a proud discovery of Satriya artist named Naharan Burha Bhagat. And now the dance got its name. To bring of this Barpeta's Bhutan Nitya in the best way, dancers has to be energetic and very creative with expression. So let's enjoy it. Thank you. Oh,
una cola de teleca, soti, teleca, teleca, soti, teleca, a mi guapa, mal que se deca. Bonito, muy bueno, ¿sí?